Hello everyone, মই চুম্পি আৰু মই আপোনালোক সকলোকে আমাৰ চেনেল লার্নিং ক্লাবত নিলৈ স্বাগতম জনাইছো। ছাত্ৰ-ছাত্ৰীসকল, আজি মই আলোচনা কৰিব ওলাইছো সপ্তম শ্ৰেণী সমাজ বিজ্ঞানৰ পাঠ 2ত আছে পৃথিৱীৰ আভ্যন্তৰণ ভাগ। এই চেপ্টাৰটোৰ অনুশীলনী কোৱেশ্চন কেইটা আলোচনা কৰিব ওলাইছো, গতিকে বলক পলম নকৰি ভিডিঅটো আৰম্ভ কৰোঁ। আমাৰ প্ৰথম প্ৰশ্নটো দিছে শুদ্ধ উত্তৰটি বাছি উলিওৱা। ইয়াতে কত দিছে পৃথিৱীৰ পৃষ্ঠৰ পৰা কেন্দ্ৰলৈ চাৰিটা তিনিটা দুটা স্তৰেৰে গঠিত, আৰু ইয়াৰ আনচাৰটো হ'ব তিনিটা। নেক্সট কুৱেশ্যন নম্বৰ খত দিছে ভূত্বক গড়ে প্ৰায় 20, 30, আৰু 25 কিলোমিটাৰ ডাঠ, আৰু ইয়াৰে হ'ব এনচাৰটো হ'ব 20 কিলোমিটাৰ ডাঠ। কুৱেশ্যন নম্বৰ গত আছে পৃথিৱীৰ গৰ্ভ মানে হ'ল ভূত্বক গুৰুমণ্ডল কেন্দ্ৰমণ্ডল, আৰু ইয়াৰ আনচাৰটো হ'ব কেন্দ্ৰমণ্ডল। নেক্সট কুৱেশ্যন নম্বৰ ঘৰত আছে জীৱাশ্ম সাধাৰণতে গেদীয়শীল আগ্নেয়শীল ৰূপান্তৰিত শিলত পোৱা যায়, আৰু ইয়াৰ আনচাৰটো হ'ব গেদীয়শীল। নেক্সট কুৱেশ্যন নম্বৰ ঊনত দিছে আটাইতকৈ টান মণিকবিধ হ'ল সোণ হীৰা দস্তা, আৰু ইয়াৰ আনচাৰটো হ'ব হীৰা। 2ত দিছে খালী ঠাই পূৰ কৰা। কুৱেশ্যন নম্বৰ ক'ত আছে ভূপৃষ্ঠৰ পৰা আভ্যন্তৰ ভাগলৈ ক্ৰমান্বয়ে তেজ বাঢ়ি গৈ থাকে, আৰু ইয়াৰ আনচাৰটো হ'ব উত্তাপ বাঢ়ি গৈ থাকে। নেক্সট কুৱেশ্যন নম্বৰ খত দিছে ভূত্বক স্তৰত তেজ বুলিও কোৱা হয়, আৰু ইয়াৰ আনচাৰটো হ'ব চিয়াল। ভূত্বক স্তৰক চিয়াল বুলিও কোৱা হয়। নেক্সট কুৱেশ্যন নম্বৰ গত দিছে মাটি তেজ আৰু তেজ পদাৰ্থৰে গঠিত, ইয়াৰ আনচাৰটো হ'ব জৈৱিক আৰু অজৈৱিক পদাৰ্থৰে গঠিত, জৈৱিক আৰু অজৈৱিক। ঠিক আছে, কুৱেশ্যন নম্বৰ ঘত দিছে মেঘমাৰ পৰা উৎপত্তি হোৱা শিলক তেজ শিল বুলি কোৱা হয়, আৰু ইয়াৰ আনচাৰটো হ'ব অন্তভেদী আগ্নেয় শিল। লিখা অন্তভেদী আগ্নেয় শিল। ঠিক আছে, নেক্সট কুৱেশ্যন দিছে মণিকবোৰ সাধাৰণতে তেজ পদাৰ্থ, আৰু ইয়াৰ আনচাৰটো হ'ব কঠিন পদাৰ্থ। দিছে চমু উত্তৰ লিখা 30টামান শব্দৰ ভিতৰত। এতিয়া ইয়াত কুৱেশ্যন নম্বৰ 1ত দিছে চোৱা ভূত্বক মানে কি বুজা। ইয়াতে মই 30টা শব্দৰ ভিতৰত ধুনীয়াকৈ নোটটো বনাই দিছোঁ, তোমালোকে ভিডিঅ'টো প'জ কৰি পেলাই লিখি লোৱা। ইয়াত চোৱা পৃথিৱীৰ ভূত্বক মানে কি বুজা, এনচাৰটো হ'ব পৃথিৱীৰ উপৰিভাগৰ কঠিন আৱৰণটোক ভূত্বক বুলি কোৱা হয়। ভূত্বকৰ গভীৰতা আন দুটা স্তৰতকৈ কম, ই গড়ে প্ৰায় 200 কিলোমিটাৰ ডাঠ। ভূত্বক স্তৰটো সাধাৰণতে গ্ৰেনাইট জাতীয় শিলেৰে গঠিত। ভূত্বকৰ সমুদ্ৰৰ তলৰ অংশটো মূলতঃ জাতীয় শিলেৰে গঠিত। এইটো তোমালোকে সকলোৱে ধুনীয়াকৈ বহীত লিখি ল'বা। নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট কুৱেশ্যন খত দিছে আগ্নেয় শিল কাক বোলে। ইয়াত এতিয়া চোৱা ইয়াৰ আনচাৰটো লিখা সকলোৱে উৎপত্তি অনুযায়ী শিলক 3 প্ৰকাৰে ভাগ কৰিব পাৰি, যেনে আগ্নেয় শিল, গেদীয় শিল, ৰূপান্তৰিত শিল। পৃথিৱীৰ অন্তৰ্ভাগত থকা গলিত উত্তপ্ত পদাৰ্থসমূহক মেগমা বোলে। এনে মেগমা ভূপৃষ্ঠলৈ ওলাই আহিব নোৱাৰি কালক্ৰমত তাপ বিকিৰণ কৰি শীতল হৈ শিলত পৰিণত হয়। এনেধৰণে গঠিত হোৱা শিলক অন্তভেদী আগ্নেয় শিল বোলা হয়। বেচল, গ্ৰেনাইট, গ্ৰেব, বেচলিথ আদি আগ্নেয় শিলৰ উদাহৰণ। গত দিছে মাটি বুলিলে কি বুজা। ইয়াত এতিয়া সকলোৱে ধুনীয়াকৈ লিখি লোৱা, মই এবাৰ কৈ দিছোঁ চোৱা। পৃথিৱীৰ খোলাটোৰ একেবাৰে ওপৰৰ কোমল তৰপটো য'ত আমি ঘৰ দুৱাৰ সাজোঁ, খেতি বাতি কৰোঁ, যাতায়াতৰ ব্যৱস্থা কৰোঁ, য'ত গছ গছনিয়ে খামোচ মাৰি ধৰি থাকে, সেই অংশক আমি মাটি বুলি কওঁ। সাধাৰণতে শিলৰ পৰাই মাটিৰ উৎপত্তি হয়, মাটি গঠনত জলবায়ুৰ প্ৰভাৱ অপৰিসীম। ঠিক আছে, ইমানখিনি লিখিলেই হ'ব যিহেতু আমাক 30টা শব্দৰ ভিতৰত লিখিব দিছে। নম্বৰ ঘত দিছে মণিক কি, আৰু ইয়াৰ আনচাৰটো সকলোৱে লিখি লোৱা ধুনীয়াকৈ। ইয়াত চোৱা পৃথিৱীত প্ৰাকৃতিকভাৱে সৃষ্টি হোৱা অজৈৱিক গোটা পদাৰ্থসমূহেই হ'ল মণিক। মণিকবোৰ সাধাৰণতে কঠিন পদাৰ্থ। মণিকবোৰ ভূত্বকৰ গোটেই খোলাটোত পোৱা যায়।
সকলো মণিকৰে কিছুমান নিৰ্দিষ্ট ধৰ্ম আছে বৰণ বৰ্ণৰেখা ৰূপ স্বচ্ছতা আদিবোৰ মণিকৰ মূল ধৰ্ম মণিকসমূহক আবৃত আৰু অনাবৃত দুয়োটা অৱস্থাতে পোৱা যায় লাষ্ট কুৱেশ্যনটো আছে হিউমাছ কাক বোলে ইয়াত চোৱা ইয়াৰ উত্তৰটো হ'ব সাধাৰণতে প্ৰকৃত মাটি ভূপৃষ্ঠৰ পৰা 5-10 ফুটৰ তললৈ পোৱা যায় মাটি জৈৱিক আৰু অজৈৱিক পদাৰ্থৰে গঠিত মাটিৰ জৈৱিক পদাৰ্থ বুলিলে সাধাৰণতে হিউমাছক বুজা যায় চোৱা মাটিত থকা গছ গছনি ডালপাতৰ অংশ বিভিন্ন জীৱ যেনে কেঁচু কুমতি এন্দুৰ পোক পৰুৱা মৃতদেহ গহ গৰু মহ আদিৰ বিভিন্ন জীৱ জন্তুৰ বিষ্ঠাবোৰেই মাটিত থকা জৈৱিক পদাৰ্থ এনে পদাৰ্থসমূহ ৰ'দত শুকুৱাই পানীত পচি আৰু অনুজীৱৰ প্ৰভাৱত হিউমাছৰ সৃষ্টি হয় ঠিক আছে এইটো সকলোৱে ধুনীয়াকৈ লিখি ল'বা আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ